আপনার ব্যবহারে যেনেকুয়া দেখুয়াবা তেনেকুয়া পাবা। খুব সাবধান হওয়া আর মনোযোগে শুনা। আমি তোমালোকৰ ওচৰলৈকে আহিছোঁ, তোমালোকৰ ঘৰলৈকে আহিছোঁ। স্কুল মানে এখন ঘৰ হয়নে নহয়? সকলোৱে মিলি এটা পৰিয়াল হয়নে নহয়? তোমালোকৰ ব্যৱহাৰ আমাক ভাল দেখুৱাব লাগিব নে বেয়া? বেয়া দেখুৱালে বেয়াটোকে লৈ যাম, ভাল দেখুৱালে ভালটোক লৈ যাম আৰু ভালটোক থৈও যাম। ভালটোক লৈ যাম আৰু ভালটোক থৈও যাম। তো ভালটো লাগে নে নালাগে? লাগে, বৰ ভাল ল'ৰা ছোৱালী। প্ৰথমতে তোমালোকক আমি শুভকামনা জনাইছোঁ, আশীৰ্বাদ জনাইছোঁ। তোমালোকৰ বিদ্যা শিক্ষাৰ এই জীৱনটো আগুৱাই যাওক আৰু তোমালোকে সমাজত এগৰাকী ভাল মানুহ হোৱা। ভাল মানুহ মানে যি ভাল চিন্তা কৰে, ভাল কাম কৰে, মানুহৰ সহায় হয়, বিপদত থিয় দিয়ে, সমাজ সংস্কৃতিৰ সেৱা কৰে। পুথিগত বিদ্যাৰ উপৰিও পিতৃ মাতৃ শিক্ষাগুৰু আধ্যাত্মিক গুৰুসকলৰ কথা মানে, আচৰণ পালন কৰে আৰু নিজৰ প্ৰতিভা বিকাশৰ কাৰণে কোনোবাই গান গাই ভাল পায়, কোনোবাই ছবি আঁকি ভাল পায়, কোনোবাই খেলা ধূলা কৰি ভাল পায়, কোনোবাই অভিনয় কৰি ভাল পায়, কোনোবাই বাঁহ বেতৰ কাম কৰি ভাল পায়, কোনোবাই বৃক্ষপুলি ৰুই ভাল পায়, কোনোবাই মাটিৰ কাম কৰি ভাল পায়, কোনোবাই ঘৰ পকী ঘৰ বনাবলৈ ভাল পায়। প্ৰত্যেকৰে নিজা নিজা কিছুমান প্ৰতিভা থাকে, থাকেনে? তোমালোকৰ মাজত কি কি প্ৰতিভা আছে? আমি তোমালোকক ৰিপ্ৰেজেণ্ট কৰাবলৈ আহিছোঁ। তোমালোকে ৰিপ্ৰেজেণ্ট কৰাবা তোমালোকৰ স্কুলখনক, তোমালোকৰ প্ৰতিভাক। তোমালোকে কি কি কৰি ভাল পোৱা আমি আজি ল'বলৈ আহিছোঁ। স্কুলখন কেনেদৰে চলিছে আমি আজি জানিবলৈ আহিছোঁ। দেখা পাব, তোমালোকৰ কথা শুনিব, তোমালোকে কেনেকৈ আছা, কি সাজ পোছাক পৰিধান কৰিছা, কেনেকৈ ইয়াত প্ৰাকৃতিক দৃশ্যাৱলী আছে, সকলোবিলাকে বাহিৰত যাব। আজিলৈকে আমাক তেনেকৈ প্ৰচাৰ প্ৰসাৰ কৰা মানুহৰ অভাৱ অভাৱ হয়নে নহয়? হয়। আমাৰ মুখখনকে দেখা নাপাওঁ, আমি টিভিত বেলেগক দেখা পাওঁ কিন্তু নিজক টিভিত দেখা মন আছেনে নাই? কেতিয়াবা টিভিত দেখাবলৈ নিজকে আছে নচোৱা? কোনে মোবাইলত কোনে কোনে গেম খেলি ভাল পোৱা? তোমালোকে গেমত পাৰা, যদি মোবাইলত যদি পাৰা, কিবা সৃষ্টিশীল কাম কৰিবা, কিবা বনাবা মোবাইলত, কিবা লিখিবা মোবাইলত। গেম খেলি সময়টো নষ্ট নকৰিবা, চকুটো ক্ষতি নকৰিবা। আমাৰ মানসিক শক্তিত, আমাৰ মগজুৰ যিবিলাক কোষ আছে, সেইবিলাক কোষক অকালতে মৃত্যুৰ ঘাটলৈ ঠেলি নিদিবা। হ্যাঁ, তাতকৈ তোমালোকে সৃষ্টি কৰিবা। কবিতাখন ওলাই যদি ওলোৱা, ফেচবুক তোমালোকে নুখুলিবাই, হোৱাটছআপ তোমালোকে নুখুলিবাই। তোমালোকে যদি মোবাইলত চাব খোজা, কি চাবা? মোবাইলত কিছুমান সৰু সুৰা এপছ পায় যাৰ যোগেদি ছবি আঁকিব পাৰি, হয়নে? যাত কিবা লিখিব পাৰি, সেইবিলাক এপ কৰিবা। আৰু তোমালোকে কি অভিনয় কৰিব পাৰা, অভিনয়টো তোমালোকে ভিডিঅ' কেমেৰা আছেই, তাত তোমালোকে মোবাইল কৰিবা। তেতিয়াহ'লে দেখিবা যে ইয়াৰ যোগেদি তোমালোকৰ এটা সৃষ্টিশীল হৈছে। সৰু সৰু কণমানিসকলক দেখিছানে নাই? আমাৰ অসমৰ এগৰাকী কণমানিৰ নাম কোৱা, যি 10 বছৰ বয়সতে বিশ্বত বিখ্যাত। তোমালোকেতো মোবাইল চাই থাকা, ৰীল চাই থাকা, হা কোৱা, ডেন্সত ফ্লৰিনা গগৈ। তোমালোকে তেনেকুৱা ভিতৰত হ'ব খোজানে নাই, ইচ্ছা আছেনে নাই? আছে। গতিকে সদায় মনত ৰাখিব লাগে যে মই যিটো কাম কৰিম সেই কামেই মোৰ পৰিচয় হ'ব। গতিকে মই কৰা কামটো খুব সুন্দৰকৈ কৰিব লাগে আৰু কোনোবাই গ্ৰহণ কৰিব পৰাকৈ কৰিব লাগে। বুজি পাইছা? তো হ'ব তোৰে মোৰে আলোকৰে যাত্ৰা, তোৰে মোৰে আলোকৰে যাত্ৰা, অব্যৰ্থ কি অব্যৰ্থ, তাৰমানে যাতে কেতিয়াও ব্যৰ্থ নহয়, তাৰমানে ফেইল নহয়, ই যাতে সদায় সফলতা লাভ কৰে। তো এই যাত্ৰাটো আমাৰ তোৰে মোৰে যাত্ৰা হ'ব, আলোকৰ যাত্ৰা হ'ব আৰু অব্যৰ্থ যাত্ৰা হ'ব। সকলোৱে মিলি কৰিম, অ'কে? মোৰ জীৱনৰ আকাশতে ইন্দ্ৰধনু গঢ়িম, ইন্দ্ৰধনু।